বান্ধব লোকৰ চাউলুন খায় হয় হয় লোকৰ চাউলুন খায়
হে ভকতর মাজতে জি গাথি মারিছে তারারু এর নাই হরিয়ে অবিনাশী বৃক্ষ জুপি চাৰি গুটি ফল অন্ত হবে পাৰি খাই পাপী নাযায় তল মোৰ গুৰু হৈ পাপী নাযায় তল জুপি বৃক্ষ আছে জগত জুৰি তললৈ ডাল পত্ৰ আৰু উপহৰলৈ ঘূৰি উপহৰলৈ ঘূৰি বৃক্ষে পড়ি থাকে দুই পক্ষী মায়ার কারণে দুয়ো নহয় দেখা দেখি মোৰ গুৰু হয় নহয় দেখা।